ট্রাইবেল বেল্ট এন্ড ব্লক যিখন আইন, সেই আইনখন গোপীনাথ বৰদলৈ কংগ্ৰেছ দলৰ মুখ্যমন্ত্ৰী হৈ থকা অৱস্থাত এই আইনখন প্ৰণয়ন কৰা হৈছিল। আৰু নিৰবিচ্ছিন্নভাৱে ট্ৰাইবেল বেল্ট এণ্ড ব্লকত সন্দেহযুক্ত লোকসকল আহি সোমাইছে, আৰু যিসকল লোক আহিছে তেওঁলোক ভূমিহীন নহয়, ওচৰৰে বুঢ়া বুঢ়ী গাঁও, তেওঁলোকৰ নিজৰ ভোটাৰ লিষ্টতো নাম আছে, মাটিও আছে। তেওঁলোকে কৰে কি যে এনেকৈ তেওঁলোক লাহে লাহে ডিমৰিয়াত সোমাই আছিল, আৰু ডিমৰিয়াত আহি আহি প্ৰায় 4,000 ভোট 5,000 ভোট তেওঁলোকে সৃষ্টি কৰি লৈছিলে। দুবছৰ 3 বছৰ 4 বছৰ পিছত সেইটো এটা 20-25 হাজাৰৰ এটা ব্লক হৈ যায়। তাৰপিছত তেওঁলোকে ৰাজনৈতিকভাৱেও সিদ্ধান্ত ল'ব আৰম্ভ কৰে, আৰু যেতিয়া 25,000 মানুহ হৈ যায় তেতিয়া ৰাজনীতি কৰা মানুহসকলে এভিকশ্যন কৰিব নিদিয়ে, কাৰণ তেতিয়া তাত অভিয়াছলি এটা ইমান ডাঙৰ ভোট বেংক, গতিকে মানুহে এভিকশ্যন কৰিলে যি পাৰ্টীয়ে নহওক আপত্তি কৰিব যে এইখিনি এভিকশ্যন কৰিলে আমাৰ ভোট আমাক ভোটাৰে বেয়া পাব। আৰু এই যে মাতি লৈ আহে কিছুমান দালালে মাতি লৈ আহে, আমি সোণাপুৰত দালালখিনি আমি আইডেণ্টিফাই কৰিছোঁ, তেওঁলোকক আমি এৰেষ্ট কৰিম। মানুহবিলাক নিজেও নাহে, অলপমান অলপমান পইচা লৈ দালালবিলাকে আনি বহুৱাই দিয়ে। আৰু এই যিটো ট্ৰাইবেল বেল্ট এণ্ড ব্লক, এইটো গুৱাহাটীৰ নিচেই ওচৰত, গতিকে এই বেল্ট এণ্ড ব্লকটোত যদি এইটো অৱস্থা হৈছে, বাকী বেল্ট এণ্ড ব্লকত কেনেকুৱা অৱস্থা আমি নিজেই বুজি পাব পাৰোঁ। চৰকাৰে প্ৰচেষ্টা লৈ আছে আৰু যোৱাকালি গোটেই নিশা আমি একশ্যন লৈছোঁ, আজিও DGP তাত গৈছে, কালি এবাৰ সময় হ'লে ময়ো যাম। আৰু আমি তাত ট্ৰাইবেল বেল্ট এণ্ড ব্লকত যিমানখিনি সন্দেহযুক্ত নাগৰিক আহিছে আমি গোটেইখিনি উচ্ছেদ কৰিম। যিখিনি যিখিনি শ্লোগান কালি তাত দিছিলে সেই একেখিনি শ্লোগান আপোনালোকে বাংলাদেশত যিটো ঘটনা হৈছিল, বাংলাদেশত যিবিলাক শ্লোগান ইউজ কৰিছিল ছেম শ্লোগান যোৱাকালি সোণাপুৰত ইউজ কৰিছে। ৰেলগাড়ীও ৰখাই দিছে, আপ এণ্ড ডাউন কৰিব দিয়া নাই, ৰেলগাড়ী ৰখিছে। আৰু আপোনালোকে দেখিছে যে সৰু বাচ্চাৰ পৰা বয়সস্থলৈকে চবৰ হাততে লাঠি দা চবৰ হাততে আছিল। আৰু কালি যদি পুলিচ তাতে লগে লগে ৰিইনফৰ্চমেণ্ট নহ'লহেঁতেন বা গুলী নহ'লহেঁতেন, হয়তো বহুত ডাঙৰ ঘটনা এটা ঘটি গ'লহেঁতেন, অসমৰ হিষ্ট্ৰীত নোহোৱা ঘটনা এটা ঘটি গ'ল। জেহাদী বুলি শব্দটো মই ক'ব খোজা নাই, কাৰণ আকৌ তাৰ ওপৰত আলোচনা চক্ৰ আৰম্ভ হ'ব, কিন্তু ডেফিনেটলি দাও লাঠি এইবিলাকক এতিয়া কি ক'ব আপোনালোকে ডেফিনেশ্যনটো ঠিক কৰি লওক। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।